সকলোলৈকে মাঘ বিহুৰ শুভেচ্ছা আৰু আমি মাঘ বিহু উপলক্ষে অলপ ফুৰিবলৈ আহিছোঁ আৰু আমাক আজি লৈ আহিছে জেগালৈ যিটো লোকেশ্যনলৈ আমাৰ মানস ৰঞ্জন দা আছে মই আছোঁ চাওঁ কি কৰিব পাৰোঁ সেই লোকেশ্যনটো কেনেকুৱা হয় কি হয় আৰু লোকেশ্যনটো কিমান ধুনীয়া আমি দেখাম লাহে লাহে অলপ পিছত চ' আশা কৰোঁ আপোনালোকে লোকেশ্যনটো পাই আনন্দিত হ'ব বা খুব মজা পাব আৰু লোকেশ্যনটোৰ বিষয়ে ডিটেইলছ আমি এতিয়া নকওঁ অলপ পিছত কৈ আছোঁ বিহু কাৰণে সকলোৱে গা পা ধুই পিঠা পনা খাই ওলাই আহিছোঁ আৰু আহোঁতে ৰাস্তাত বিশ্বৰ ঘৰত খালোঁ পিঠা পনা চাওঁ এতিয়া কি হয় দেখা যাওক মানস কি কোৱা তাকে হ'ব উইল এনজয় আমি চবেই খুব ফূৰ্তি কৰিম একেলগে আপোনালোকক দেখাম লাহে অলপ ফূৰ্তি কৰোঁ অলপ শিকিবলৈ চেষ্টা কৰোঁ য়েছ আজি আমি আহিছোঁ মাঘ বিহুৰ ভেলাঘৰ চাবলৈ আৰু আমি ৰহা আৰু ধৰ্মতলৰ মাজত এটা খুব সুন্দৰ লোকেশ্যন এটা ভেলাঘৰ বনায় এভৰিৱেৰ বেলেগ বেলেগ থিমত বনায় আজিৰ থিমটো কেনেকুৱা হৈছে দেখাম আৰু আপোনালোকে দেখিব সকলোৱে ড্ৰোন শ্বট ল'ম আৰু থিমটোৱে আমাক কি ক'ব বিচাৰিছে আৰু আমি সেইটো লৈছোঁ নে নাই তাৰ বিষয়ে আমি ডিটেইলছ ক'ম ত' আমাক আজি লৈ আহিছে মানস তালুকদাৰ মোৰ লগত আছে মোৰ ৰঞ্জন দা আশা কৰোঁ সকলোৱে ভাল পাব মই মানস আৰু আজি আমি আহিছোঁ ভেলাঘৰ চাবলৈ ইয়াত এইখিনি জেগা একচুৱেলি লোকেটেড হয় আপোনাৰ তেলাহী আৰু আমনগুৰিৰ মাজত ইয়াত প্ৰতি বছৰে আপোনাৰ ভেলাঘৰ নিৰ্মাণ কৰা হয় বেলেগ বেলেগ থিম লৈ ইয়াৰ আৰ্টিষ্টসকলে বহুত ভাল ভাল মেছেজ পঠিয়ায় গতিকে তাকে আমি চাবলৈ আহিছোঁ আৰু আপোনালোকে দেখিছে বহুত প্ৰাইজ পাইছে ইয়ালৈ আহি পেলাই সঁচাকৈ ভাল লাগিছে এই লোকেশ্যনটোত মানে এই জেগাখিনিত প্ৰত্যেক বছৰে বেলেগ বেলেগ একোটা বিষয় লৈ পেলাই ইম্পৰ্টেণ্ট এটা গুৰুত্বপূৰ্ণ এটা বিষয় লৈ পেলাই ভেলাঘৰৰ আমাৰ পৰম্পৰাগত ভেলাঘৰৰ আৰ্হিৰ বিপৰীতে কলাত্মক ৰূপ দিবলৈ চেষ্টা কৰা হয় আৰু এইবাৰো এটা যোৱাবাৰ গড় বনাইছিলে হ'ব এইবাৰ এটা গুৰুত্বপূৰ্ণ বিষয় প্ৰাকৃতিক বস্তু
বচোৱা মানে নিজকে বচোৱা, সেই মেছেজটো লৈ পেলাই এবাৰ বনাইছে আৰু গছপুলি ৰোপণৰ ইয়াতে এটা আৰ্হি প্ৰস্তুত কৰিছে। এইটো অতি দুখৰ বিষয় যে মানুহবিলাকে এইটোত খালী এটা মানে মনোৰঞ্জনৰ বিষয় হিচাপে লৈছে আৰু অৱশ্যে ইতিমধ্যে আমি দেখিবলৈ পাইছোঁ যথেষ্ট খালী চিপছৰ পেকেট, খালী পানীৰ বটল ইয়াতে গোট খাইছে আৰু যিটো মেছেজ শিল্পীসকলে দিবলৈ চেষ্টা কৰিছে সেইটোত মানুহে অকণমানো গুৰুত্ব দিয়া নাই। গতিকে আমি শিল্পীসকলৰ যিটো ধাৰণা সেইটোৰ প্ৰতি সন্মান জনোৱাটো অতিকৈ দৰকাৰ, তেতিয়াহে তেওঁলোকৰ উদ্দেশ্যটো সফল হ'ব নিশ্চয়। আৰু আমি ৰাইজক অনুৰোধ জনাওঁ যাতে এইটো চাই মানুহে অলপ ইয়াৰ পৰা নলেজ লয়, জ্ঞান লয়, আৰু আমিও লৈছোঁ ক'বলৈ গ'লে। সকলোৱে যাতে অলপ জ্ঞান লৈ পেলাই অলপমান ইয়াতে নহয় গোটেই সকলোতে যাতে প্লাষ্টিকৰ ইউজটো কম কৰে আৰু গছ ৰোপণ কৰে, সেইবোৰৰ ওপৰত অলপ গুৰুত্ব দিয়ে। তাৰে আশা কৰিছোঁ। ধন্যবাদ।